গলেকে আৰু কিমান বাকী আছে মানে ইতিমধ্যে চৰকাৰৰ তৰফৰ পৰা ৰাজ্য চৰকাৰে কেন্দ্ৰীয় চৰকাৰে যৌথভাৱে যিটো মথাউৰি নিৰ্মাণৰ কাম আৰু অন্যান্য গ্ৰীণ কাৰ্পেটিং ইত্যাদি ইত্যাদি কাম তেখেতসকলে নিষ্ঠাৰে কৰি আছে আৰু স্থানীয় ৰাইজৰ সহযোগিতা আছে। মই সকলোকে ধন্যবাদ জনাইছোঁ। আৰু এই যিবিলাক নতুন নতুন খহনীয়া ৰোধ কৰিবৰ কাৰণেও চৰকাৰৰ তৰফৰ পৰা ইতিমধ্যে পৰিকল্পনা হাতত লৈছোঁ। গতিকে মই ভাবোঁ যিহেতুকে এইটো এটা আমাৰ অত্যন্ত স্পৰ্শকাতৰ সমস্যা আৰু জনসাধাৰণক ইয়াৰ পৰা পৰিত্ৰাণ দিবৰ বাবে ৰাজ্য চৰকাৰে সংকল্পবদ্ধভাৱে কাম কৰিছে। গতিকে মই আজি চাবলৈ আহিলোঁ ইয়াত কামৰ অগ্ৰগতি কেনে আৰু ইয়াত যথেষ্ট ইয়াত যিসকলে কাম কৰি আছে তেখেতসকলে 4.5 কিলোমিটাৰ দৈৰ্ঘ্যৰ ইয়াত 75% কাম সম্পূৰ্ণ হোৱা বুলি কৈছে। গতিকে মই আশা ৰাখিছোঁ বাকীখিনি কামো সম্পূৰ্ণৰূপে হৈ উঠিব আৰু এইখন যিহেতু নদীয়ে বানপানীৰ সময়ত এটা সাংঘাতিক তাণ্ডৱ ৰূপ ধাৰণ কৰে কিন্তু খৰালিৰ সময়ত সম্পূৰ্ণৰূপে শুকাই যায়। গতিকে এনে অঞ্চলবিলাক এনেধৰণে নতুন নতুন অঞ্চল কিছুমান ডেভেলপ হৈছে সমগ্ৰ অসমতে। গতিকে এইটো এটা আমাৰ কাৰণে ডাঙৰ প্ৰত্যাহ্বান। তথাপিও এই প্ৰত্যাহ্বানৰ প্ৰত্যুত্তৰ যোগ্য প্ৰত্যুত্তৰ দিবই লাগিব। কেন্দ্ৰীয় চৰকাৰেও এই ক্ষেত্ৰত ৰাজ্য চৰকাৰক যৎপূৰ্ণাস্তি আন্তৰিকতাৰে সহযোগিতা আগবঢ়াইছে আৰ্থিকভাৱে। গতিকে মই আশা ৰাখিছোঁ যে ভৱিষ্যতৰ দিনত অসমৰ ৰাইজক এই সমস্যাৰ পৰা পৰিত্ৰাণ দিয়াৰ বাবে নিশ্চিতভাৱে নিৰৱিচ্ছিন্নভাৱে ৰাজ্য চৰকাৰৰ তৰফৰ পৰা কেন্দ্ৰীয় চৰকাৰৰ সহযোগত কামখিনি আগুৱাই নিয়া হ'ব।